আজি মই বনাবলৈ লৈছোঁ বিটৰ লুচি। সাধাৰণতে বিট আনি আমাৰ খোৱা নহয়, কাৰণ বিটত তেনেকুৱা একো টেষ্ট নাথাকে। কিন্তু কেতিয়াবা যদি অনা হয় সালাড হিচাপে আমাৰ খোৱা হয়। কিন্তু আপোনালোকে হয়তো জানি আচৰিত হ'ব যে বিটত বহুত উপকাৰী গুণ আছে আৰু স্বাস্থ্যৰ বাবে ই খুবেই লাভদায়ক। লুচি বনাই খালেও খাবলৈ বৰ সোৱাদ লগা হয় আৰু লুচি বনাবলৈ একেবাৰে সহজ। মইনো কেনেকৈ বনালোঁ তেন্তে চাওঁচোন আহক। তাৰ বাবে মই এটা ডাঙৰ সাইজৰ বিট লৈ লৈছোঁ আৰু বিটটো মই বাকলি গুচাই ভালকৈ ধুই এনেকৈ টুকুৰাকৈ কাটি লৈছোঁ। এইটো আমি পিছত সিজাই ল'ম। আৰু লৈছোঁ মই 2 কাপ আটা আৰু আধা চামুচ নিমখ আৰু 2 চামুচ ৰিফাইন অইল লৈছোঁ। এতিয়া মই বিটৰুটখিনি সিজাই ল'ম। বিটখিনি সিজাবলৈ গেছৰ ওপৰত মই 1 কাপ পানী দি চচপেনটো উঠাই দিছোঁ আৰু তাতে মই এতিয়া বিটখিনি সিজাই ল'ম। বিটখিনি প্ৰায় 10 মিনিটমান সময় সিজিবলৈ দিম। 10 মিনিটৰ পিছত গেছটো অফ কৰি দিম আৰু এইখিনি ঠাণ্ডা হ'বৰ বাবে ৰাখি থ'ম। এতিয়া ঠাণ্ডা হৈ গৈছে। এতিয়া মই বিটখিনি তাৰ পৰা এটা বাউলত উলিয়াই ল'ম। আৰু যিখিনি পানীত আমি বিটখিনি সিজাইছিলোঁ সেই পানীখিনি আমি আটা মাৰোঁতে ব্যৱহাৰ কৰিব পাৰিম, নহ'লেও এইখিনি চৰ্বত বনায়ো আপোনালোকে খাব পাৰিব। এতিয়া আমি বিটখিনি পেষ্ট বনাই ল'ম। এয়া পেষ্ট বনোৱা হৈ গৈছে। এতিয়া আমি আটাখিনি মঠি ল'ম। তাৰ বাবে আটাখিনি লৈ লৈছোঁ আৰু আধা চামুচ তাতে নিমখ দি দিছোঁ, ভালকৈ সানি দিছোঁ। এতিয়া ইয়াতে বিটৰ পেষ্ট এনেকৈ দি ল'ম আমি। প্ৰথমে মই 2 চামুচ দিছোঁ, কাৰণ তাতকৈ প্ৰথমে বেছি দি নলওঁ, কাৰণ ঢিলা হৈ যাব পাৰে। এনেকৈ আমি কম কমকৈ দি থাকিম। পুনৰ দি দিছোঁ আৰু 2 চামুচ। ইমানখিনি পেষ্টেই হৈ গৈছে। এতিয়া ভালকৈ আটাখিনি মঠি দিছোঁ। এতিয়া যিখিনি বিটৰ পেষ্ট থাকি গৈছে এইখিনি মই ফ্ৰিজত ভৰাই থ'ম আৰু এইখিনি আমি পিছত আটা মাৰোঁতে পুনৰ ব্যৱহাৰ কৰিব পাৰিম। এতিয়া মই আটাখিনিত 1 চামুচ ৰিফাইন মিলাই দিছোঁ। ৰিফাইন দিয়াৰ পিছত এইখিনি ভালকৈ মঠিম। ৰিফাইন দিলে লুচিখন খুব মচমচীয়া হয়। এতিয়া এইখিনি 10 মিনিটমান সময়ৰ বাবে আমি এনেকৈ ঢাকোন মাৰি ৰাখি থ'ম। 10 মিনিট হৈ গ'ল। এতিয়া আটাখিনি পুনৰ আমি ভালকৈ মঠি ল'ম। আটা যিমান মঠা হয় লুচিখন খাবলৈ সিমান ভাল হয়। এতিয়া মই লুচিখিনি বেলিবৰ বাবে সৰু সৰুকৈ লাডু কৰি লৈছোঁ। এয়া গোটেইখিনি লাডু বনোৱা হৈ গৈছে। এতিয়া মই গোটেইখিনি লুচি একেলগতে বেলি ল'ম। লুচি বেলোতে যদি আপোনালোকক আটাৰ প্ৰয়োজন হয় অকণমান দি ল'ব। মোৰ কিন্তু প্ৰয়োজন হোৱা নাই, কাৰণ মই মঠোতে অকণমান টানকৈ মঠিছোঁ। মোৰ গোটেইখিনি লুচি বেলা হৈ গৈছে। এতিয়া মই লুচিখিনি ভাজি ল'ম। লুচিখিনি ভাজিবৰ বাবে মই তেল গৰম কৰি ৰাখিছোঁ আৰু এখন এখনকৈ লুচিবিলাক ভাজি যাম। লুচি ভাজোঁতে গেছৰ ফ্লেমটো কমাই ৰাখিব, তেতিয়া লুচিখন মচমচীয়া হয় আৰু ধুনীয়াকৈ ফুলি উঠে। পুনৰ একেদৰে আমি গোটেইখিনি লুচি ভাজি ল'ম। গোটেইখিনি লুচি ভাজি হোৱাৰ পিছত এয়া মই ছাৰ্ভ কৰিবৰ বাবে লৈ লৈছোঁ আৰু লগত খাবলৈ মই বুটৰ দালি লৈ লৈছোঁ। আপোনালোকে এনেকৈ বিটৰ লুচি বনাই খাবচোন, খাবলৈ খুবেই সোৱাদ লগা হয় আৰু ল'ৰা ছোৱালীক যদি বনাই দিয়ে তাহাঁতি খুবেই ভাল পাব। আৰু আলহী আহিলেও যদি আপোনালোকে এনেকৈ বনাই দিয়ে আপোনালোকৰ নিজৰো ভাল লাগিব আৰু আলহীয়েও খুব ভাল পাব। ভিডিঅ'টো চাই যদি ভাল পালে লাইক আৰু কমেণ্ট কৰিব। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।